নৰ্মেলি আমাৰ যেতিয়া বানপানী সৃষ্টি হয় মানে মানুহবিলাকে ঐ বানপানী আহিলে এনেকুৱাকে কিবা এটা বা ডাঙৰ কিবা এটা বজাই দিব যাতে আৰু মণি বাইদেউৰ মূৰটো ঠিক আছে এবাৰ পপিং আউট ইন মানে এবাৰ মাথাটো তলত আহে এবাৰ ওপৰত এনেকে পানীত খাইছে উঠিছে ওলাইছে তেনেকে 5 things we should do to save ourselves আৰু পাঁচটা তেনেকুৱা কি কাম কৰিব লাগে যেটো আমাক মানে বানপানীৰ এই বিপদৰ পৰা বচাব পাৰে Hello my dear students মোৰ মৰমৰ ক্লাস 8 ৰ ছাত্ৰ ছাত্ৰী সকল তোমালোক সকলোকে মোৰ আজিৰ ক্লাছটোলৈ মই স্বাগতম জনাইছো তোমালোকে ইতিমধ্যে চাব পাৰিছা যে আমি পিডব্লিউ অসমে তোমালোক ক্লাস স্পেশালি 8 ৰ ছাত্ৰ ছাত্ৰী সকলৰ বাবে আনিছো এটা বেচ সেই বেচটোৰ নাম হৈছে নিৰ্মাণ ওকে সো আমি ইয়াতে আজি তোমালোকৰ এই ক্লাছটোত ইংলিছৰ ফাৰ্স্ট চেপ্টাৰটো মই তোমালোকক বুজাম আৰু মই হলো তোমালোকৰ ইংলিছৰ মেম স্বাধীনতা মেম ঠিক আছে সো বলা আজি স্টাৰ্ট কৰো আৰু মই তাৰ আগতে এটা কথা কওঁ যে মই মোৰ ষ্টুডেন্টছ খিনিক মৰমত কিন্তু ফ্ৰীডম স্কোৱাড বুলি মাতো ইতিমধ্যে তোমালোকে হয়তো তোমালোকৰ দাদা বাইদেউ হতে 9 বা 10 ৰ যদি পঢ়ি আছে কোনোবা তেওঁলোকে নিশ্চয় আমাৰ ভিডিও চাই বা তোমালোকে হয়তো কবাত আমাক দেখিছা এতিয়া তোমালোকৰলৈ আমি সেইখিনিয়ে সমানে আনিছো তো বলা আজি তোমালোকৰ ইংলিছৰ বুকখনৰ ফাৰ্স্ট চেপ্টাৰটো পঢ়িম দ্য প্ৰিন্স অফ পানিদিহিং পানিদিহিঙৰ ৰাজকুমাৰ ঠিক আছে তো আমি চাওচোন তো ইয়াতে তোমালোকে চাব পাৰিছা ধুনিয়াকে তোমালোকৰ কাৰণে এখন মই পিকচাৰ ইমেজ এখন এড কৰিছো তো ইয়াতে আমি ধুনিয়াকে এখন লৰাৰ বিষয়ে পঢ়িম ঠিক আছে তাৰ আগতে মই এটা মানে পাঠটো লেসনটো পঢ়াৰ আগতে তোমালোকে এটা কিছুমান কথা জানিব লাগিব ঠিক আছে যে you all know what happens when it rains heavily during monsoon season and floods come সবা আমি যেহেতু আমি সকলোৱে অসমৰ হয় আমি বানপানীত কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হয় আমি নিশ্চয় ভালকৈ জানো হয়নে মানে বৰষুণ যেতিয়া বহুত বেছিকে দিয়ে তেতিয়া বানপানী হৈ যায় তো কেনেকুৱা ধৰণৰ মানে ঘটনা ঘটে আমি সকলোৱে জানো আৰু আমি নিউজ পেপাৰ বা তোমাৰ নিউজ চেনেলতো দেখি থাকো হয়নে নহয় in groups আৰু তোমালোকে কি কৰিবা গ্ৰুপত মানে নোট ডাউন 5 problems brought by floods তো তোমালোকে এটো এনি কৰি চাবাচোন এবাৰ যে পাঁচটা প্ৰবলেম লিখিবা যে বানপানী হলে কি কি পাঁচটা অসুবিধা হয় ঠিক আছে and we should do and 5 things we should do to save ourselves আৰু পাঁচটা তেনেকুৱা কি কাম কৰিব লাগে যেটো আমাক মানে বানপানীৰ এই বিপদৰ পৰা বচাব পাৰে ঠিক আছে then share your points with the rest of the class আৰু তোমালোকে মানে লগৰ বিলাকৰ লগত তোমাৰ লগৰটোৱে কি লিখিলে তুমি চালা তুমি কি লিখিলা তাক বা তাইক দেখালা তেনেকে দেই ক্লাসমেটছৰ লগত তো এতিয়া ইয়াতে মেইন স্টাৰ্ট হৈছে here is a story of a flood এতিয়া তোমালোকে জানিব লাগিব এই ষ্টৰীটো কিহৰ হয় এটো এটা বানপানীৰ সময়ৰ কাহিনী দেই in a rural area এখন ভিতৰুৱা গাঁৱত কল চিতলিয়া অসমীয়াত হ'ব চিতলিয়া কিন্তু আমি ইংলিশত চিতলিয়া বুলি কম ঠিক আছে and how people responded to it আৰু মানুহে ইয়াক মানে কেনেকৈ মানে যেটো মানে ৰেসপন্ড কৰিলে কেনেকৈ মানুহে তাক মানে মুখামুখি হ'ল বা প্ৰবলেমটোৰ প্ৰতি তেওঁলোকৰ কি আছিল ৰিঅ্যাকশনটো ঠিক আছে Are you finished? After you finish reading, compare your answers with the story. আর তোমালোকৰ ষ্টৰীটো পঢ়া হোৱাৰ পিছত তোমালোকে যিখিনি উত্তৰ লিখিলা এই প্ৰশ্ন কেইটাতে মই কলো তাৰ পিছত তোমালোকে ষ্টৰীটোৰ লগত কিন্তু মিলাই চাবা দেই how many things were similar আৰু কিমান মানে বস্তু তোমাৰ কাহিনীটোৰ লগত মিলিছে সেইখিনি তো এতিয়া আমি ক্লাস চেপ্টাৰটো স্টাৰ্ট কৰো বলা তো আহাচোন কি আছে চাও It rained heavily all week. গোটেই সপ্তাহটো বৰষুণ দিছিলে বহুত বেছি heavily মানে normally rain বুলি কলে সাধাৰণকে heavily মানে বহুত বেছিকে The swelling water of the Brahmaputra continued rising panic-gripped Chitolia and its neighboring villages. আৰু swelling মানে তোমাৰ একদম উফন্দি অহা ব্ৰহ্মপুত্ৰৰ পানীয়ে ৰাইজ মানে উঠি অহা এটা পেনিক গ্ৰিপ মানে আতংকৰ মানে আতংকই বিৰাজ কৰিছিল মানে সিহতক আতংকই গাঁৱৰ মানুহখিনিক পেনিক গ্ৰিপ মানে হল তোমাৰ আতংকই মানে তাহাতক মানে একদম ধৰি ৰাখিছিলে ঠিক আছে
আতংকই বিৰাজ কৰা বুলিও ক'ব পাৰি মানে একদম আতংকিত হোৱা মানে বহুত বেছি তেওঁলোকে ভয় খাইছে যে ভগৱান কি কৰো আমি এতিয়া এণ্ড ইটছ নেইবাৰিং মানে ওচৰৰ কাষৰ মানে গাঁও কেইখনে খগেন's own village বৰগাঁও was not far from there আৰু খগেন নামৰ ইয়াতে এজন ল'ৰাৰ কথা আমি পঢ়িব পাৰিম ঠিক আছে তো তাৰ গাঁওখনো কিন্তু চিতলিয়াৰ পৰা বেছি দূৰত নাছিলে ফাৰ মানে দূৰত that morning সেইদিনাখন ৰাতিপুৱা a loud roar মানে হল এটা প্ৰচণ্ড মানে এটা একদম হিউজ আৰু চিঞৰ এটা বা শব্দ ঠিক আছে alerted মানে সকলোকে সতৰ্ক কৰিলে the riverside villagers নদী কাষৰীয়া গাঁৱৰ মানুহখিনিক এটা ডাঙৰ শব্দ মানে আহিলে তো তেওঁলোকক সকলোকে মানে সতৰ্ক কৰিলে নৰমেলি আমাৰ যেতিয়া বানপানী সৃষ্টি হয় মানে মানুহবিলাকে ওই বানপানী আহিলে এনেকুৱাকে কিবা এটা বা ডাঙৰ কিবা এটা বজাই দিব যাতে মানুহবিলাকে এলাৰ্ট হৈ যায় সাৱধান হৈ যায় তাৰ পিছত কি হ'ল জানানে they realized সিহঁতে উপলব্ধি কৰিলে যে the worst had happened অতি বেয়া worst মানে হল তোমাৰ অতি বেয়াটো ঘটিছিলে ঠিক আছে এইটো হ'ব তোমাৰ অতি বেয়া the embankment মানে হল তোমাৰ মথাউৰি যিটো মথাউৰি আছিলে এই মথাউৰিটো ইখিনিক embankment বুলি কৈছে ৰবা মথাউৰি at Chitolia village was breach মানে তোমাৰ ছিঙি যোৱা বা ভাঙি যোৱা ঠিক আছে তো যিটো মথাউৰি আছিল সেইটো ভাঙি গ'ল মানে তোমাৰ চিতলিয়া ভিলেজৰ হৰিফাইড একদম সিহঁতে ভয় খাইছিলে ভয় খোৱা ঠিক আছে ৰবা এক মিনিট মই ইয়াতে লিখি দিছো দেই ভয় খোৱা মানে ভয় খাইছিলে হ'ব হৰিফাই মানে ভয় খোৱা হৰিফাইড মানে ভয় খাইছিল they braced themselves for what was to come তেওঁলোকে সাজু হৈছিল braced মানে হল তোমাৰ সাজু হোৱা সিহঁতে সাজু হৈছিলে যে যিটো তেওঁলোকৰ মানে হবলৈ গৈ আছিলে তাৰ পিছত এতিয়া বানপানীটো হোৱাৰ পিছত কি চিন হল চোৱা ভাঙি গল বানটো ইন মোমেন্টস মুহূৰ্তৰ ভিতৰত হিউজ ৱেভছ ডাঙৰ ৱেভছ মানে ঢৌ ঠিক আছে ঢৌ of water broke into the villages একদম broke into মানে একদম পানী একদম মথাউৰি ভাঙি সোমাই আহিলে গাঁৱলৈ এনেকুৱা কণ্ডিশ্যন হল the water rolled over some of the house tops আৰু কিছুমান ঘৰৰ ওপৰেৰে rolled over মানে একদম ওপৰেৰে এই টপ দেখিছানে হাউস টপস মানে ঘৰৰ এই মুধচৰ ওপৰেৰে পানী আহিব ধৰিলে the air quickly filled with the cries and wails মানে হল চিঞৰ বাখৰ গোটেই এয়াৰ মানে গোটেই পৰিবেশটো চিঞৰ বাখৰ মানে cries and wails of the village folk huddled মানে তোমাৰ গোট খোৱা এক মিনিট মই তোমালোকৰ সুবিধাৰ কাৰণে লিখি দিছো দেই যাতে তোমালোকে ভালকে বুজি পোৱা আৰু তোমালোকে বিচাৰিলে নিজৰ বুকতো লিখি থব পাৰা পেন্সিলেদি লিখিবা দেই কলম ব্যৱহাৰ নকৰিবা কিন্তু কাৰণ কিতাপখন খুব লেতেৰা হৈ যায় হয়নে নহয় সো এইখিনি মনত ৰাখিবা তো তাতে কি হল যে গোটেই পৰিবেশটো একদম চিঞৰ বাখৰেৰে একদম ভৰি পৰিল ভিলেজ folk মানে হল গাঁৱৰ মানুহখিনি গাঁৱৰ যিখিনি মানুহ আছে ঠিক আছে সবে একদম চিঞৰিব আৰু সকলোৱে হাডল ডাউন মানে গোট খালে গট roof tops of the চাংঘৰছ মানে চাংঘৰৰ একদম ওপৰত গৈ তেওঁলোকে গোট খালে কাৰণ বাচিব লাগিব পানী উটাই যদি লৈ যায় and the mad bellowing of the livestock being swept away ঠিক আছে আৰু একদম মানে লাইভস্টক মানে হল তোমাৰ জীৱ-জন্তুখিনি আমাৰ পশুধন ঠিক আছে আমাৰ যিখিনি জীৱ-জন্তু আছে সেইখিনিৰ একদম মানে খুব বেছি তেওঁলোকৰ চিঞৰ বা তেওঁলোকেও মানে একদম চিঞৰিব ধৰিলে ঠিক আছে
একদম মানে তেওঁলোকৰ একদম অৱস্থা একদম বহুত বেছি বেয়া হৈ গ'ল ঠিক আছে তেওঁলোক মানে একদম উটাই নিয়া হ'ল swept away লৈ যোৱা হ'ল খগেন a young man of 17 এইবাৰ আহিল খগেনৰ কি মানে ৰোল প্লে কৰে খগেনে দেই খগেন a young man of 17 এজন 17 বছৰীয়া ল'ৰা quickly grasped the seriousness of the situation he লগালগ সেই গভীৰতাটো বুজিলে সিৰিয়াসনেস মানে হল তোমাৰ যেটো গম্ভীৰতা মানে বুলি যেটো কয় মানে যিখিনি মানে মানে কি হ'ব পাৰে গ্ৰাস্প মানে হি বুজি পালে ঠিক আছে হি লগালগ বুজি পালে of the situation পৰিস্থিতিটোৰ and swung into action আৰু হি লগালগ কামত লাগিলে swung into action মানে কামত লগা হি লগালগ কামত ধৰিলে যে নাই এতিয়া মই একদম এক্টিভ হ'ব লাগিব the village folk and even his classmates at Nitai Pukhuri College called him the Prince of Panidihing. He is a brave fellow. They often say, ঠিক আছে তো তাৰ গাঁৱৰ মানুহখিনিয়ে আৰু তাৰ যিমান বন্ধু আছে নিতাই পুখুৰী কলেজৰ তোমালোকক সুধিব পাৰে যে আমাৰ খগেন চেপ্টাৰটোৰ যিটো এটা মূল ক্যাৰেক্টাৰ চৰিত্ৰ হি কোন কলেজত পঢ়িছিলে তো নামটো মনত ৰাখিবা নিতাই পুখুৰী কলেজ সকলো এটা পানীদিহিঙৰ ৰাজকুমাৰ বুলি কৈছিলে ঠিক আছে আৰু কৈছিলে যে হি ইজ আ ব্ৰেভ ফেলো ব্ৰেভ মানে হল সাহসী ব্যক্তি ঠিক আছে নে মই লিখি দিছো দেই এইখিনি সাহসী ব্যক্তি ফেলো মানে ব্যক্তি ওকে আৰু সিহঁতে এইটো প্ৰায় কয় নেক্সট চাও হাসুন ৰমেন হাৰি আপ মানে জলদি ৰমেন জলদি কৰা খগেন shouted to his friend shouted মানে খগেন একদম চিঞৰিলে চিঞৰা shout মানে ওকে there is no time to lose আমাৰ তাতে সময় নষ্ট কৰিবলৈ সময় নাই মানে আমাৰ তাত সময় নাই এতিয়া জলদি কৰা get hold of the others একদম সকলোকে মানে তুমি আনা মাতা আমি মানে একদম ৰেডি হ'ব লাগে সবে এনেকে এটা তাহাতৰ বন্ধুৰ টিম এটা ওলাইছে যে আমি এতিয়া বসাব লাগে কিবা হেল্প কৰিব লাগে কেনেকে কৰা যায় where are Dambaru Dhan and Abbas তাৰ এইখিনি হল তাৰ বন্ধু ঠিক আছে যে ডম্বৰু ধন আৰু আব্বাস ক'ত আছে ৰমেন ran towards him you know ৰমেনে দৌৰি আহিলে তাৰ ওচৰত খগেন আৰু তুমি জানা cutting him short তাক মাজতে মানে ৰখালে আমি কিবা কোনোবাই কৈ থাকিলে যদি আমি কথাটো কমপ্লিট কৰিব নিদিয়াকে হেইটো কৈছে খগেন said we need a few wraps of banana trunks তো ইয়াতে wraps মানে কোতে তোমালোকক ইয়াতে ফুৰ যিটো আমাৰ কলৰ হেইটোৰ কথা কৈছে ঠিক আছে তো ইয়াতে কি কৰিলে তোমাৰ যে বানানা ট্ৰাঙ্কস মানে হল এই যে দেখিছানে কলগছৰ আমি যে ফুৰ বনাও হেইটোৰ কথা কৈছে তো আমাক লাগিব মানে কলগছৰ এনেকুৱা আমাক এনেকে ফুৰ লাগিব কেইখনমান I will bring along my father's boat আৰু মই মোৰ দেউতাৰ নাওখনো লৈ আহিম মোৰ লগত we must rush to চিতলিয়া আৰু আমি একদম সোনকালে একদম দৌৰাদৌৰিকে মানে চিতলিয়ালৈ যাব লাগিব in no time তৎক্ষণাত 5 rafts were ready 5খন এনেকে ফুৰ ৰেডি হৈ গল ঠিক আছে 5খন ফুৰ তেনেকে ৰবা 1 মিনিট তোমাক অলপ কাৰেক্ট কৰি দিছো দেই তোমালোকে চাব পাৰিছাই each one steered with long poles by 2 boys ঠিক আছে steered মানে তোমাৰ এইটো চলোৱা প্ৰত্যেকখনকে মানে চলোৱা হৈছিলে দুজন ল'ৰা এনেকে দীঘল পোল লৈ এনেকে চলাই কাৰণ বঠা মাৰি যাব লাগিব the fleet of rafts fleet মানে হেই ফুৰ বিলাক ঠিক আছে গ্ৰুপটোক কৈছে মানে যিখিনি ইয়াতে দেখিব পাৰিছা বহুত কেইখন আছে হয়নে তাৰপিছত the fleet of rafts with Khagen's boat in the lead now raced towards Chitolia ঠিক আছে আৰু খগেনে লিড মানে হি আগ লৈছে কি দেখিছা প্ৰথমতে কিন্তু খগেন আছে খগেনে গৈছে আৰু আগতে পিছে তাৰ লগৰ বিলাকে হেতে পুৰা চিতলিয়ালৈ গৈ আছে কাৰণ একদম এটো মানে এটা মানে খুব দৌৰা দৌৰিৰ সময়
The maroon had to be rescued in no time. Maroon মানে হল তোমাৰ ইয়াতে হল তোমাৰ যিনখিনি আবদ্ধ হৈ আছে সেই মানুহখিনি আবদ্ধ সেই মানুহখিনি সোনকালে ৰেস্কিউ মানে উদ্ধাৰ কৰিব লাগিব এতিয়া তেওঁলোকে ঠিক আছে উদ্ধাৰ কৰিব লাগিব উদ্ধাৰ কৰা দেই উদ্ধাৰ কৰা in no time তৎক্ষণাত ওকে সো কেনেকুৱা লাগি আছে তোমালোকৰ ষ্টৰীটো কমেন্টত জনাবা যে ভাল লাগি আছে নে বুজি পাইছে নে নাই ঠিক আছে ওকে নেক্সট paragraph to চাও by the time the people of Chitolia had been evacuated to the high grounds of the school building Khoghen and his friends were exhausted ঠিক আছে তো হিহতে কি হল যেতিয়ালৈকে মানে এই গুটেই মানুহখিনিক মানে যেতিয়া বানপানী হয় তেতিয়া এটা নরমালি এখন স্কুল বা উচৰৰ কলেজ এনেকুৱা জাগাত লৈ যোৱা হয় শিফট কৰা হয় ঠিক আছে তো ইভাকুৱেট মানে তোমাৰ খালি কৰা যেতিয়া মানুহখিনিক আনি খালি কৰি এই হাই গ্ৰাউণ্ডছ মানে উখ ঠাইত তেনেকে থোৱা হল যত মানে মানে মানুহবিলাকে অলপমান সেফ হয় দেই Khoghen and his friends were exhausted মানে ভাগৰি গৈছে হয়তো ইমান দৌৰা-দৌৰি কৰিছে নিশ্চয় ভাগৰি যাব ভাগৰি যোৱা দেই খুব ভালকে মনোযোগ দিবা আৰু এইখিনিয়ে তোমালোকক নিশ্চয় হেল্প কৰিব আৰু আমি এনেকৈ পঢ়ি থাকিম মই আনি থাকিম তোমালোকৰ কাৰণে এক মিনিট মই লিখি দিছো ৰবা ধুনিয়াকে যাতে তোমালোকৰ একো ধৰণৰ অসুবিধা নহয় দেই but there remained the work of making arrangements of food and water for the men women and children sheltered in the school building কিন্তু তেওঁলোকে যদিও ভাগৰি পৰিছিলে তেওঁলোকৰ বহুতখিনি ব্যৱস্থা arrangements মানে ব্যৱস্থা যা যোগাৰ বুলি যে কয় ব্যৱস্থা কৰিবলৈ বাকি আছিলে ৰিমেইন মানে বাকি থকা ঠিক আছে কাৰ কাৰণে এই গাঁৱৰ যে মানুহখিনি মতা মানুহখিনি মহিলাখিনি আৰু সেই সৰু লৰা ছোৱালী বিলাক যোনে স্কুলৰ বিল্ডিঙত আশ্ৰয় লৈছিলে শেল্টাৰ মানে আশ্ৰয় লোৱা এনে হল শেল্টাৰ মানে আশ্ৰয় লৈছিলে ঠিক আছে আশ্ৰয় লোৱা দেই The civil authorities at Demo also had to be informed immediately. Civil authorities বুলি কতে ইয়াতে ডিমোৰ হে ঠাইখনৰ প্ৰশাসনক ঠিক আছে জনোৱা হৈছিল যে তৎক্ষণাত জনোৱা হৈছিল যে ইমিডিয়েটলি মানে হল তৎক্ষণাত যে তেওঁলোকে আহিব লাগিব হেল্প কৰিব হয়নে হে খগেন নৰেন কাই এটো কাই হ'ব দে এক মিনিট ৰবা মই তোমালোকৰ কাৰণে এবাৰ ধুনিয়াকে লিখি দিছো কাই মানে কি আমাৰ দাদা নহয় জানো ওকে ওকে সো নৰেন কায়ে মাতিলে খগেনক shouted from across the stretch of flood water তোমালোকে দেখিছা ইয়াতে এইজন হল নৰেন কায়ে ওই খগেন বুলি বানপানীৰ সেই হিপাৰৰ পৰা পানীৰ হিপাৰ মাতি আছে Dr. Hati Borua and his wife stranded in their hospital quarters at Kotiori. So Kotiori is Thai jinkhon মানে ডক্টৰ যোন হাতি বৰুৱা আৰু তেওঁৰ পত্নী দুয়োগৰাকী stranded মানেও আবদ্ধ হৈ আছে তেওঁলোকৰ কোৱাৰ্টাৰত কাৰণ কোৱাৰ্টাৰ মানে হল চৰকাৰী আবাস গৃহ যত গভৰ্ণমেন্টৰ ফালৰ পৰা দিয়া হয় ঠিক আছে তেওঁলোকে তাতে বন্দী হৈছে কাৰণ পানী হৈছে বহুত চাৰিফালে তো তেনেকে নৰেন কায়ে খবৰটো দিলে do something will you কিবা এটা কৰা কৰিবানে এনেকে খুদিছে ওকে নৰেন কাই shouted খৰেন ওকে মই কৰিম এনেকে কলে দাদা মই কৰিম ডম্বৰু হপ ইনটু দা বট হপ ইনটু মানে জাপ মাৰি উঠা তুমি জাপ মাৰি উঠা আহা জাপ মাৰি তোমালকে উঠা মোৰ বোটখনত উঠা ঠিক আছে বোটত উঠা আমি মানে এতিয়া আৰু সোনকালে যাব লাগে We have got a job. আমি এটা কাম পালো তেনেকে কলে He called out to one of his friends. তো তেনেকে তাৰ বন্ধু এজনক মাতিলে ঠিক আছে
মানে বন্ধুজনটো আমি গম পালোৱে কোন হয় যে তেও ডম্বৰু ঠিক আছে দেন হি ষ্টিয়াৰ্ড দ্য boat towards the dispensary আৰু হি এনেকৈ তাৰ boatখন চলাই ডিসপেন্সাৰীৰ ফালে সেই তাহাতৰ সেই হস্পিটালৰ ফালে গুচি গ'ল হি had a knack for solving all kinds of problems আৰু মানে আমাৰ খগেনৰ যেটো আমাৰ মেইন ক্যাৰেক্টাৰ তাৰ এটা মানে খুব এটো নেকৰ অৰ্থটো মই তোমালোকক লিখি দিছো খুব বেছি তাৰ যোগ্যতা আছে খুব বেছি হি মানে যোগ্য হয় যি কোনো প্ৰবলেম সলভ কৰিবলৈ হি ইজ ভেৰি কেপেবল অফ something doing anything মানে সব কৰিব পাৰে হি সলভ কৰিব পাৰে তো এইটো তাৰ খুব এটা ভাল গুণ আছিল হাফ এন আৱাৰ লেটাৰ আধা ঘণ্টা পিছত the boat reached the doctor's house আৰু এই আমাৰ boatখনে নৰেন হতৰ মানে সৰি খগেন হতৰ boatখনে ধুনিয়াকৈ ডক্টৰছ মানে হাতি বৰুৱা হতৰ quarter পালেগৈ it narrowly missed crashing into the railing of the veranda of the doctor's house কাৰণ পানীৰ বহুত বেছি খুট তো কিবা কে narrowly মানে কিবা কৈ খুন্দা মৰাৰ পৰা বাসিলে ক্র্যাশিং মানে খুন্দা মৰাৰ পৰা বাসিলে ৰেলিং অফ দা ভাৰান্দা এই যে দেখিছানে এই ৰেলিং বিলাকত কিবাকে খুন্দা মৰাৰ পৰা তেওঁলোকে বাসিলে ডক্টৰৰ ঘৰত মানে ইমান তোমালকে চাব পাৰিছা পৰিস্থিতি বৰষুণ বতৰ বেয়া বানপানী তেনেকুৱা the doctor and মনি বাইদেউ heaved a sigh মানে একদম সস্থিৰ যেটো উখা ললে মানে শান্তিত এটা উখা ললে of great relief যে ওহ বাসিলু দে আহিলে কিবাকে খগেন হতে আমাক বচাবলৈ তো তেনেকে তেওঁলোকে একদম মানে শান্তিত মানে এটা তেওঁলোকে এটা উখাহ ললে একদম হকাহ মানে পালে তেওঁলোকে ঠিক আছে নেক্সট স্টেপ ইনটু দা boat আহক boatত উঠক সাৰেন বাইদেউ ধুনিয়াকে খগেনে কলে খগেন stretched out his hand towards বাইদেউ আৰু stretched out মানে হল তোমাৰ আগবঢ়াই দিলে বাইদেউ আহক এনেকে ফটোখনত দেখিছা নহয় the doctor was helped into the boat আৰু ডক্টৰ জনকো সহায় কৰা হল মানে boatত উঠোৱা হল মনি বাইদেউ was greatly scared বহুত greatly scared মানে বহুত বেছি ভয় খাইছিলে to step into the boat rocking in the water আৰু একদম boatখন এনেকে মানে ইফাল ইফাল এনেকে মানে roll কৰি আছিল ঠিক আছে তো তে অলপ ভয় খাইছে উঠিবলৈ somehow she was also helped into the boat আৰু কিবাকে তেওকো আনি মানে ধৰি ধুনিয়াকে boatত উঠোৱা হল two of the doctor's men also got into the boat আৰু ডক্টৰৰে হাতি বৰুৱা যিজন ডক্টৰ আছে তেওঁৰ আৰু দুজন মানুহকো boatত উঠোৱা হল we have to go to upstream for some time তো আমি মানে খোটৰ বিপৰীতে যাব লাগিব upstream মানে খোটৰ বিপৰীতে খোটৰ বিপৰীতে ঠিক আছে for some time কিছু সময়ৰ বাবে খগেন told the doctor খগেনে মানে ডক্টৰ জনক কলে the boat was now quite heavy with 6 persons and the doctor's bag আৰু এতিয়া টোটাল মনত ৰাখিবা গোটে boatখনত 6 জন মানুহ আছিল আৰু ডক্টৰ বেগখনো আছিল গটিকে বহুত বেছি হেভি হৈ গৈছিল but it moved unsteadily কিন্তু ই অবিৰতভাৱে steadily মানে অবিৰতভাৱে কিন্তু গৈ আছে নৰখাকে কাৰণ তো তাতেটো তেওঁলোকে ৰখিব নোৱাৰে ন তাৰ পিছত are you still scared বাইদেউ আপুনি এতিয়াও ভয় খাই আছে নেকি বাইদেউ কোনে খুদিলে ডম্বৰু asked the doctor's wife playfully এতিয়া ডক্টৰৰ ওয়াইফ গৰাকীৰ নাম কি আছে মনি বাইদেউ ঠিক আছে তো কলে বাইদেউ আপোনাৰ ভয় লাগিছে নেকি এনেকে অলপ থেমাইলে আখুৰত ডম্বৰুৱে খুদিলে she smiled তেও হাঁহিলে no not when you two are around she said নাই নাই তোমালোক two are around মানে যেতিয়া তোমালোকে মোৰ ওচৰে পাজৰে থাকা মোৰ ভয় না লাগে ঠিক আছে the boat took a u-turn now তো এটা এনে কি ঘুৰি আহিব লাগে boatটোৱে it began to move swiftly with the current আৰু ধুনিয়াকে মজাকে boatখন গৈ আছিল খগেন and ডম্বৰু altered the course of the boat to negotiate a sharp fall আৰু কি কৰিলে খগেন আৰু ডম্বৰুৱে কি কৰিলে altered মানে এনেকে খুটৰ পৰা অলপ বেলেগকে কাটি নি পেলে যাতে তেওঁলোকে একদম খুট যেটো বহুত বেছি
খুট হৈ আছে খুটৰ পৰা বাচিবলৈ সিহঁতে কি কৰিলে বোটখন অলপমান মানে কাটি নিব চেষ্টা কৰিলে বাট the next moment কিন্তু next মুহূৰ্ততে কি হল a strong undercurrent almost pulled at the boat like a magnet আৰু একদম strong যিটো মানে ঢৌৱে পাৰিলে মানে বোটখনক যেন একদম টানি ধৰিব তেনেকুৱা টাইপ হৈ গল মেগনেটৰ দৰে একদম মানে ভিতর মানে ধৰি লওক পুরা বহুত বেছি খুট থাকে ন তো তেনেকুৱা হৈ গল caught up in a whirlpool ঠিক আছে তাহাতে একদম ঘূৰ্ণি বতাহ মানে পালে ঠিক আছে the boat capsized মানে বোটখন এতিয়া উলটি গল একদম মানে জুৱা throwing everyone on board into the flood waters এতিয়া নদী মানে নাওখন উল্টি সকলোকে পানীত পেলাই দিলে ঠিক আছে নেক্সট সকলো পানীত পৰি গল once again খগেন was quick to respond again খগেনে কি কৰিল আকৌ মানে হি মানে সদায় প্ৰথমতে হিয়ে মানে আগভাগ লয় in the semi darkness of the evening হে মানে অলপ আন্ধাৰ পোহৰ গধূলি হৈছে খগেন স্পটেড খগেনে মানে লক্ষ্য কৰিলে স্পট কৰিলে লক্ষ্য কৰা এক মিনিট ৰবা মই ধুনিয়াকে লিখি দিছো Moni Baideo's head popping in and out of the water as she was carried along by the current আৰু মণি বাইদেউৰ মূৰটো ঠিক আছে এবাৰ পপিং আউট ইন মানে এবাৰ মাথাটো তলত আহে এবাৰ ওপৰত এনেকে পানীত খাইছে উঠিছে ওলাইছে তেনেকে তেও মানে সেই অৱস্থাত তেও মানে খগেনে দেখা পালে মণি বাইদেউ আৰু কিয় কাৰণ তেও কাৰেন্টে মানে খোটে ইয়াতে কাৰেন্ট মানে খোটৰ কথা কৈছে দেই খোটে উটাই লৈ গৈছিলে খোট ঠিক আছে an expert swimmer আৰু এজন মানে একদম পাৰ্গত সাঁতোৰবিদ হিচাপে খগেন dash towards her like an otter dash মানে আগবাঢ়ি যোৱা ওটাৰ এটা উট জীৱ যে মানে এটা এনিমেল আছে ন যোনে তোমাৰ আমি চিৰিয়াখানা যদি তোমালোকে গৈছা দেখিছা পানীত থাকে তেনেকৈ মানে একদম ওটাৰৰ দৰে সি একদম আগবাঢ়ি গল কাৰণ সি এক্সপাৰ্ট আছিলে ঠিক আছে He caught her by the arm and helped her to keep afloat until they reached a mound above the flood water. আৰু সি কি কৰিলে খগেনে বাইদেউৰ আৰ্মত হাতত এনেকে ধৰিলে ধৰি তাইত আৰু afloat মানে হল উপঙি থকা তো তেও উপঙি থাকিবলৈ যাতে পানীৰ তেও তল পৰি নাযায় তলত নাযায় তেতিয়ালৈকে বাইদেউক ধৰি থাকিলে যেতিয়ালৈকে হিহতে এটা মানে উখ ঠাই ইয়াতে টিলা এটা নাপায় কাৰণ চাৰিওফালে পানীৰ একদম মানে উখ ঠাই এটা নোপোৱালৈকে খগেনে ধৰি আছে বাইদেউ তাৰ পিছত আমাৰ ইখিনি হৈ গল তাৰপিছত the doctor was also rescued মানে কলে উদ্ধাৰ কৰা ডক্টৰজনকো উদ্ধাৰ কৰা হল and carried to the mound আৰু তেওকো টিলালৈ উখ ঠাইলৈ লৈ যোৱা হল Dombaro and the two other men somehow managed to catch hold of the capsized boat that had almost been swept away আৰু ডম্বৰু আৰু তাৰ বাকি বিলাক লগৰ বিলাকে কিবাকে মেনেজ কৰি জুগাৰ কৰি তেওঁলোকে নাওখনক মানে সেই উল্টি যোৱা নাওখনক ধৰি ৰাখিছে যোনখন মানে একদম প্ৰায় অলমোস্ট মানে প্ৰায় উঠি গৈছিলে আৰু পানীৰ ফুটত They also managed to bail out মানে বাহিৰ কৰা ঠিক আছে বাহিৰ ৰবা এতে মই লিখি দিছো বাহিৰ কৰা bail out মানে দেই বাহিৰ কৰা the water with the taps tied to the boat আৰু তোমালোকে এই ফটোখনত দেখিব পাৰিছা অলপ আন্ধাৰ হৈছে কাৰণে এনেকে ব্লাৰ হৈছে হয় ন ঘটনাটো তেনেকুৱা ন তো কি হল যে এই তাপ যে থাকে বোটত তাৰ পৰা মানে পানীখিনি মানে ধুনিয়াকে উঠাই পেলে বাহিৰত পেলাই আছে যাতে খালি কৰিব লাগে বোটখন নেক্সট The boys picked up the doctor and his wife and flung them into the boat. আৰু ধুনিয়াকে ডক্টৰ মণি বাইদেউ আৰু মানে আমাৰ হাতী বৰুৱা যোনজন ডক্টৰ তেওঁলোকক ইহতে লগ হৈ
flung into মানে boatot আকৌ উঠাই দিলে the crisis was over hey je মানে hey ঘটনাটো যেন মানে hey বিপদটো যেন পাৰ হৈ গল খগেন you have saved our lives খগেন তুমি আমাৰ জীৱনটো বচালা দেই given us a new life আৰু তুমি আমাক নতুন এটা জীৱন দিলা we shall never be able to repay what you did today আৰু আমি কেতিয়াও হিখিনি তোমাক পৰিশোধ কৰিব নোৱাৰো যিখিনি তুমি আমাক দিলা exclaimed the doctor doctor জনে খুব আবেগেৰে কলে আবেগিক হৈ কলে patting Khagen's back Moni Baido touched his arm and gently and said thanks Khagen to ki korile doctor ekdom mane এনেকে থপথপিয়াই দি পালে ধুনিয়াকে কলে আৰু মনি বাইদেউ ধুনিয়াকে তাৰ হাতখন এনেকে ধৰি মানে কলে খুব বেছি মানে থ্যাংক ইউ বুলি কলে তাক ধন্যবাদ দিলে স্যাৰ খগেন said emotionally মানে অলপ আবেগিক খগেনও হল you remember my mom and we had visited you in hospital 3 or 4 times when she had a serious ailment মানে হল তোমাৰ অসুস্থতা ঠিক আছে তো আপোনাৰ মনত আছে নে মই 3-4 বাৰ আপোনাক মানে আপোনাৰ ওচৰলৈ গৈছিল মোৰ মা যেতিয়া অসুস্থ হৈছিল বা মোৰ মাৰ অসুস্থতাৰ কাৰণে ও yes I remember মোৰ মনত আছে how is she now তেও এতিয়া কেনে আছে মানে খগেনৰ মাকৰ কথা সুধিছে she is fine by the grace of God and your help তেখেত এতিয়া ভগৱানৰ কৃপাত আৰু আপোনাৰ সহায়ত ভালে আছে that's wonderful বৰ ভাল কথা what do the people of the village call you to tumar gar manuhe tomak ki boli mate some prince kiba kunuba rajkumar the prince of Panidihing reminded Dambaru to kole je Panidihing or rajkumar boli Dambaru e monot pelai dile thik ase etu monot pelai dia reminded man you are a real prince tumi hosako ejon rajkumar the doctor patted Khagen's back once again with a smile aru মানে ডক্টৰে কি কইলে এনেকৈ কলে যে হসাকে তুমি হসা রাজকুমার এজন দে the bright moon lit up মানে একদম উজলি উঠা the muddy flood water like a gleaming silver gleaming মানে একদম জিলিকি থকা ৰূপৰ দৰে মানে লাগিছিলে পানীখিনি ওকে যেতিয়া এই জোনটোৰ পানীখিনি মানে জোনটোৰ পোহৰখিনি পানীত পৰিছিল the boat bent its way towards the school building gracefully aru bote mane naw khon dhunia koi ekdom bend kori beka hoy mane kati kuti teuluke school building dhunia koi pale gracefully mane bor dhunia koi po the doctor knew that he would be the only doctor in the newly set up relief camp aru doctor jane gom pale je tewe ekmatro doctor jitue মানে এই নতুনকে সেটআপ মানে তোমাৰ বনুৱা স্থাপন কৰা নতুনকে জিতু ৰিলিফ ক্যাম্প মানে বানপানীৰ পৰা বাচিবলৈ মানে মানুহবিলাকক যে থোৱা হল কাবাৰ কিছুমানৰ বেমাৰ হ'ব পাৰে গা বেয়া হ'ব পাৰে তো তাৰে মানে একমাত্ৰ ডক্টৰ তেও but with Khagen and the others around কিন্তু খগেন আৰু তাৰ লগৰবিলাক যেতিয়া থাকে there wouldn't be many problems thought the doctor আৰু ডক্টৰে ভাবিলে আৰু ইহতে যদি মোৰ উছৰে পাজৰে থাকে মোৰ আৰু একু আৰু আমাৰ কাৰণে হয়তো বেলেগ একু প্ৰবলেম নহব ঠিক আছে এনেকৈ ডক্টৰে ভাবিলে so my dear students এইটোৱে আছিল ষ্টৰীটো তোমালোকে মোক জনাবা কেনেকুৱা লাগিলে আৰু আমি এতিয়া তোমালোকৰ ক্লাস 8 ৰ জাৰ্নিটো আমি স্টাৰ্ট কৰিলা আৰু আমি এনেকে নিশ্চয় লগ পাই থাকিম আৰু তোমালোকে যদি ক্লাস 2 আজি ভাল পালা নিশ্চয় আৰু যদি তোমালোকে ৰেডি তেনে হলে কমেন্ট সেকশনত তোমালোকে কি লিখিবা I am ready ওকে কি লিখিবা I am ready ঠিক আছে তো I hope তোমালোকে ভাল পালা আৰু মোৰ মৰমৰ ফ্ৰীডম স্কোৱাড তোমালোকক নিশ্চয় অতি সোনকালে লগ পাম থ্যাংক ইউ ভেৰি মাচ